নমস্কাৰ ফ্ৰেণ্ডছ, বহুত বহুত ভাল খবৰ। যিসকলে 2019 সেবা HSLC কম্পাৰ্টমেণ্টেল এক্সাম দিছিলে তেওঁলোকৰ বাবে 31 জুলাই অৰ্থাৎ কাইলৈ ৰাতিপুৱা 10 বজাত ৰিজাল্ট ঘোষণা কৰা হ'ব। তো আপোনালোকৰ ৰিজাল্টটো কেনেকৈ চাব সম্পূৰ্ণ ইনফৰ্মেশ্যন এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰা হ'ব। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক। এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যনত মই এটা লিংক দি দিছোঁ, তাত গৈ আপোনালোকে এই লিংকটোত ফ'ল' কৰি আপোনালোকৰ নিজৰ ৰিজাল্টটো মোবাইলতে আপুনি চেক কৰি চাব পাৰে। তো ধন্যবাদ বন্ধু, অকল সৰু ইনফৰ্মেশ্যন আছিল। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো দবাই থ'ব, একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় আই অসম।